শুকুৰবাৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা। নতুন শিক্ষানীতিৰ আধাৰত অনুষ্ঠিত হ'ব চলিত বৰ্ষৰ মেট্ৰিক। অৱতীৰ্ণ হ'ব 4,22,193 গৰাকী পৰীক্ষাৰ্থী। সাজু ৰাজ্যৰ 912টাকৈ পৰীক্ষা কেন্দ্ৰ। 3 মাৰ্চৰ পৰা 20 মাৰ্চলৈ অনুষ্ঠিত হ'ব অন্তিমটো মেট্ৰিক পৰীক্ষা। নতুন শিক্ষানীতিৰ আধাৰত অনুষ্ঠিত হ'বলগীয়া এই পৰীক্ষাত অৱতীৰ্ণ হ'ব মুঠ 4,22,193 গৰাকী পৰীক্ষাৰ্থী। সর্বমুঠ 912টাকৈ কেন্দ্ৰত অনুষ্ঠিত হ'ব এই মেট্ৰিক পৰীক্ষা। সর্বাধিক 27,647 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব বৰপেটা জিলাত। আনহাতে সর্বনিম্ন 3,037 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব মাজুলীত। নতুন শিক্ষানীতিৰ আধাৰত ইংৰাজী, সাধাৰণ গণিত, সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানৰ পৰীক্ষাৰ বাবে এইবাৰ বিশেষভাৱে তৈয়াৰ কৰা হৈছে উত্তৰ বহি। SSLC 2023 পৰীক্ষা পৰীক্ষাটো আৰম্ভ হ'ব 3 মাৰ্চৰ পৰা 20 মাৰ্চলৈ। থিয়ৰী পৰীক্ষাত টোটেল কেণ্ডিডেট এপিয়াৰ হ'ব 4,22,193, আৰু এই 4,22,193 কেণ্ডিডেট 912টা চেণ্টাৰত এপিয়াৰ হ'ব। এইবাৰ 2023ত 9টা নতুনকৈ চেণ্টাৰ হৈছে। বাকী এইবাৰ আপোনালোকে গম পাইছে ইতিমধ্যে এই 2023 বৰ্ষৰ যিটো পৰীক্ষা, এইটো আমি 2020 নতুন শিক্ষানীতি আধাৰত আমি আৰম্ভ কৰিব বিচাৰিছোঁ। এই ক্ষেত্ৰত কি কৰা হৈছে যে যিটো কোৰ ছাবজেক্ট আমাৰ 4টা আছে, ইংলিছ, জেনেৰেল মেথছ, জেনেৰেল ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স, এই 4টা ছাবজেক্টত 2টা বহী ইউজ কৰা হ'ব। এটা বহী ইউজ কৰা হ'ব অবজেক্টিভ কুৱেশ্যনৰ কাৰণে, এটা বহী ইউজ কৰা হ'ব ডেছক্ৰিপটিভ টাইপ কুৱেশ্যনৰ কাৰণে। গতিকে অবজেক্টিভৰ কাৰণে আমি স্পেচিয়েলি ডিজাইন কৰিছোঁ এইখন বহী, আপোনালোকে দেখাইছোঁ এইখন বহী অবজেক্টিভৰ কাৰণে। এইখন 8 পেজৰ বহী, ইয়াত বহি পঢ়িছে কি, ইয়াত ইয়াৰ ভিতৰত আপোনালোকে দেখিছে এইটো পেজ খালী আছে, বাকীবিলাক কুৱেশ্যন নম্বৰ 1, 1 10টা কুৱেশ্যনৰ আনচাৰ কৰিব পাৰিব। তেনেকৈ কুৱেশ্যন নম্বৰ 2 10টা, 3 10টা, 4 10টা আৰু 5 10টা, মানে টোটেল 50টা কুৱেশ্যন কৰাৰ প্ৰভিজনটো আছে এইখন বহীত। কিন্তু মানে 50% অবজেক্টিভ মানে হ'ল কি, কোৰ ছাবজেক্টৰ টোটেল মাৰ্কটো হ'ল 100, গতিকে 100 হ'লে 10 মাৰ্কছটো ইণ্টাৰনেল এছেছমেণ্টত গুচি গ'লে থাকিব 90, 45 মাৰ্কছৰ আহিব অবজেক্টিভ আৰু 45 মাৰ্কছৰ আহিব ডেছক্ৰিপটিভ। এই 45 বুলি কোৱাৰ লগে লগে কুৱেশ্যন নম্বৰ 5ত 5টা কৰি লোৱাৰ হ'ব, গতিকে এইখন বহী স্পেচিয়েলি ডিজাইন কৰা হৈছে। গতিকে এইটো যেতিয়া 8:45ত দিব, দি পেলাই ষ্টুডেণ্টে 9টা বজাৰ পৰা এইখনত লিখা আৰম্ভ কৰিব, ঠিক তেনেকৈ এঘণ্টা শেষ হোৱাৰ আগত মানে প্ৰথম বেলটো পৰিব 10টাত, কিন্তু আমি কৈছোঁ কি 9:45ত বাকী বহীখন দি দিব, যিখন ডেছক্ৰিপটিভৰ কাৰণে, এইখন এইখন ডেছক্ৰিপটিভ তাৰ কাৰণে ইউজ কৰা বহী, আৰু ইয়াত 16 পেজৰ বহী। গতিকে ইয়াক এই বহীখন কি হৈছে, ইংলিছ, জেনেৰেল ছায়েন্স আৰু ছ'চিয়েল ছায়েন্সৰ কাৰণে এনেকুৱা ৰুলিং থাকিব, আৰু বাকী মেথমেটিক্সৰ কাৰণে প্লেইন থাকিব, আৰু এইফালে আপোনাৰ এই গ্ৰাফখন থাকিব। গতিকে যিখন ডেছক্ৰিপটিভৰ বহী, সেইখন এঘণ্টাৰ হোৱাৰ আগতেই ষ্টুডেণ্টে পাই যাব। ৰাজ্যৰ প্ৰতিটো স্থানৰে প্ৰতিটো কেন্দ্ৰই ইতিমধ্যে সাজু হৈ উঠিছে পৰীক্ষাৰ বাবে। পৰীক্ষা কেন্দ্ৰত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে গ্ৰহণ কৰা হৈছে সতৰ্কতা। স্থাপন কৰা হৈছে CC কেমেৰাও। আমাৰ তৰফৰ পৰা যিখিনি প্ৰস্তুতি ল'ব লাগে আমি সুন্দৰভাৱে লৈছোঁ, আৰু নিৰাপত্তাৰ ব্যৱস্থাও কৰিছোঁ, আৰু আমাৰ ইয়াত পৰীক্ষা কমিটিৰ যিখিনি মানুহ আৰু SMDCৰ তেওঁলোকৰ মানে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। তেওঁলোকৰ বাহিৰৰ যিখিনি তেওঁলোকে সুন্দৰভাৱে নিৰীক্ষণ কৰে। ইতিমধ্যে আমাৰ হাই ছেকেণ্ডেৰী পৰীক্ষা চলি আছে, এই পৰীক্ষাটো তেওঁলোকে সুন্দৰ এটা সহযোগ আগবঢ়াইছে। CC কেমেৰাৰ নিৰীক্ষণত থাকিব, সেইখিনিতো গোটেইখিনি আমাৰ কভাৰ কৰা হৈছে CC কেমেৰাত, আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ ফালৰ পৰাও আমি সুন্দৰ এটা পদক্ষেপ লৈছোঁ যাতে সুন্দৰভাৱে এটা পৰীক্ষা পাৰ হৈ যায়। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।